नमस्कार स्टुडिओ उपस्थित आसो मैं श्री ए मुहूर्त प्रत्येकगराकी ব্যক্তিয়ে অনুভৱ কৰে যে এগৰাকী মাতৃ আৰু মাতৃৰ সন্তানৰ সৈতে সম্পৰ্কৰ গভীৰতা কিমান কেৱল অনুভৱ কৰাই নহয় সেই বিষয়ে কিতাপে পত্ৰয়ে কাগজে চাৰিওফালে পঢ়িবলৈ পায় প্ৰত্যেকজন ব্যক্তিয়ে কিন্তু তেনে পৰিস্থিতিটো এইখন অসমতে এক আচৰিত ঘটনা সংঘটিত হল নিজ মাতৃয়ে নিজ সন্তানক পথৰ কাষত পেলাই থৈ যোৱাৰ এক ঘটনা সংঘটিত হল মাজুলীত মাজুলীত জেংরাই সাপরিত এক ভয়ঙ্কর ঘটনা সংঘটিত হল কন্যা নবজাতকক পেলাই থৈ গল পাহান মাতৃয়ে মৃত নবজাতক উদ্ধার হওয়ার পিছতে চাঞ্চল্যকর পরিবেশ হয় পুয়া চারি বজাত স্থানীয় রাইজে প্রত্যক্ষ করে মৃত নবজাতকক কোনে এই জঘন্য কাণ্ড সংঘটিত করিলে সেয়া এতিয়ালৈ কিন্তু জানিব পৰা হোৱা নাই ঘটনা জানিবলৈ গাঁৱৰ লোকে নিজেই আৰম্ভ কৰিছে অনুসন্ধান এক জঘন্য ঘটনা সংঘটিত হৈছে এইখন অসমতে মাজুলীত নদীদ্বীপ মাজুলীত সংঘটিত হল এই জঘন্য কাণ্ড নিজ মাতৃ সন্তানক পথৰ কাষত পেলাই থৈ গল আৰু তাৰ পিছত পুৱা চাৰি বজাত স্থানীয় ৰাইজে উদ্ধাৰ কৰিলে মৃত নৱজাতকক আৰু তাৰ পিছত এতিয়া এক চাঞ্চল্যকৰ পৰিৱেশ সৃষ্টি হৈছে মাজুলীত সেই বিষয়ে সবিশেষ জানিবলৈ আমাৰ সৈতে মন্তব্য আছে টাইমেটো প্ৰত্যেকগৰাকী দৰ্শকক মন্তব্য দেখুৱাই লৈছোঁ মোলে ফোন কৰিছে যে গাবৰা ছাৰ এনেকৈ মোৰ ঘৰত এনেকৈ ঘৰৰ ফ্ৰণ্টতে মানে ৰাস্তাত মানে সৰু সাতমহীয়া কেঁচুৱা এটা ছয়মহীয়া সাতমাহমান হ'ব আৰু এনেকুৱা কেঁচুৱা এটা মানে ডেথ হৈ আছে বোলে মোৰো তেতিয়া ততাই নামকে আহিলোঁ আৰু মানে এইটো কি কেঁচু নহয় চাই আহোঁচোন বোলে তাৰপৰা সি কৈছে যে প্ৰশাসনক প্ৰত্যেক খবৰটো নিদিবি আপুনি আগবাঢ়ি আহোঁ বুলি তাৰপিছত মই আহি পিনি তাৰ ডাইৰেক্ট চাইছোঁ যে কেঁচটো সঁচা তাৰপিছত ইয়াতে ডেথ হৈ আছে কেঁচুৱাজনী ছোৱালী তাৰপিছত মই প্ৰশাসনক খবৰ দিলোঁ আমাৰ জেনেৰেল মোক ভাৰপ্ৰাপ্ত কৰ্মচাৰী মহোদয়ক জনালোঁ তাৰপিছত আমাৰ গাঁওবুঢ়া যিটো গ্ৰুপতো মানে মই কিবা কৰি দিলোঁ আৰু এনেকৈ মোৰ ৰাস্তাত মানে কেনেকৈ আৰু ছোৱালীজনী মৰি আছে তাৰ অনুসন্ধান চবেই ল'ম বুলি বিষয়টো এতিয়া মই জনালোঁ মানে এতিয়া ক'ৰ বা কি কেনেকৈ অনুসন্ধান পোৱা নাই এতিয়ালৈকে মই মানে ৰাতিপুৱা চাৰিটা বজাত উঠিছোঁ মই গাহৰিক দানা দিছিলোঁ গাহৰি দানা দি থাকোঁতেনে মই এইটো অৱস্থা দেখা পালোঁ দেখিলোঁ তাৰপিছতে মই ভয়তে মানে মই একেটা মানুহজনক মই ক'লোঁ এনেকুৱা এনেকুৱা ঘটনা হৈ আছে ইয়াত তাৰপিছতে মই একেটা ক'লোঁ গাঁওবুঢ়াটোলৈ ফোন এটা কৰোঁ গাঁওবুঢ়াক ফোন কৰিলোঁ গাঁওবুঢ়া দেখি পেলাই ইয়াত অঁ গাঁওখনৰ নাম জেঙাই চাপৰি আপোনালোকৰ ঘৰৰ ফ্ৰণ্টতে পেলাই দিছে অ হয় ইয়াতে পেলাই দিছে ঘৰৰ ফ্ৰণ্টতে পেলাই দিছে